হয় মই বৰ্তমান উপস্থিত আছো উত্তৰ গুৱাহাটী জি দক্ষিণ লেঙা আছে দক্ষিণ লেঙাত উপস্থিত আছো মই ইয়াৰে এটা ঘৰ দেখুৱাবলৈ বিচাৰিছোঁ এইটো এটা পশু চিকিৎসালয় আজি 33 বছৰে এই পশু চিকিৎসালয়টো 33 বছৰ আগত আৰম্ভ হৈছিলে তাৰে পিছৰে পৰাই যি দুবছৰ চলিলে দুবছৰৰ পিছৰ পৰাই আজিলৈকে কিন্তু এই পশু চিকিৎসালয়ত কোনো দৈহিক হৈ গৈছে পশু চিকিৎসালয়টো মোৰ কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম যে কেনেদৰে এতিয়া গৰু গোহালিত পৰিণত হৈছে এই চিকিৎসালয়টো এই চিকিৎসালয়টোত স্থানীয় লোকে জনোৱা মতে এই চিকিৎসালয়টোত এতিয়াও তিনিগৰাকী যি চিকিৎসক আৰু ফৰ্থ গ্ৰেড থাকে তেওঁলোকে এতিয়াও বহি বহি দৰমহা লৈ আছে কিন্তু এতিয়ালৈকে এই চিকিৎসালয়টোত কোনো ধৰণৰ চৰকাৰৰ কোনো পদক্ষেপ গ্ৰহণ কৰা নাই আৰু বিভিন্ন সংবাদ মাধ্যমে আহি প্ৰচাৰ এই নিউজ প্ৰচাৰ কৰিছিলে যদিও এতিয়ালৈকে চৰকাৰে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে স্থানীয় লোকৰ মোৰ লগত আছে স্থানীয় ব্যক্তি এজন মই তেওঁৰ পৰা জানিবলৈ বিচাৰিম যে কেতিয়া স্থাপন হৈছিলে 1999 চনত কেনেকুৱা আপোনালোকৰ কেনেকুৱা অসুবিধা ইয়াৰ ইয়াত অসুবিধা বহুত আমাৰ গাঁৱৰ গাঁৱলীয়া মানুহ আমি গৰু ছাগলীৰ ওপৰতে আমি নিৰ্ভৰ এতিয়া গৰু ছাগলী কিবা বেমাৰ হ'লে আমি ডক্টৰ নাপাওঁ গৰু ছাগলী মৰি যায় গাহৰিৰ ডক্টৰ নাপাওঁ গৰু ছাগলী মৰি যায় আমাৰ ইয়াৰ ল'ৰা যিখিনি আছে চব গৰু ছাগলীৰ ওপৰতে নিৰ্ভৰ গতিকে এইখন মেডিকেলখন যদি হয় আমি যথেষ্ট মানে ভাল পাওঁ আৰু হয় স্থানীয় লোকে জনোৱা মতে এই চিকিৎসালয়খনৰ পৰা যি কৃষকসকল আছে কৃষকসকলে বহুত উপকৃত হ'ব যদিহে এই চিকিৎসালয়খন আকৌ ঠন ধৰি উঠে এই ক্ষেত্ৰত চৰকাৰক স্থানীয় লোকে অনুৰোধ জনাইছে যে চিকিৎসালয় সোনকালে হ'ব লাগে সরকারের